হাই বন্ধু বান্ধবীসকল, আপোনালোকে চাই আছে আসাম টেক সাপোর্ট। আজি আমি আলোচনা কৰিম নতুনকৈ লঞ্চ হোৱা আধাৰ কাৰ্ডৰ নতুন পৰ্টেলৰ বিষয়ে। এতিয়া আপোনালোকে এই পৰ্টেলৰ জৰিয়তে এটা ঠাইতে বহুকেইটা কাম কৰিব পাৰিব। এই পৰ্টেলৰ জৰিয়তে আপোনালোকে কি কি সুবিধা লাভ কৰিব সেই বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। সেয়ে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকক। আহক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকে আপোনাৰ মোবাইলত যিকোনো এখন ব্ৰাউজাৰ অ'পেন কৰি ল'ব। ব্ৰাউজাৰ অ'পেন কৰি লোৱাৰ পিছত আপোনালোকে চাৰ্চ কৰিব মাই আধাৰ ডট UIDI ডট গভ ডট ইন বুলি চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এখন পেজ খোল খাব। আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব। আপোনালোকে একেবাৰে ওপৰত দেখা পাব থ্ৰী ডট বুলি এটা অপশ্যন আছে। আপোনালোকে এই থ্ৰী ডটত ক্লিক কৰি দিব। থ্ৰী ডটত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা বাৰ খোল খাব। আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে তলত দেখা পাব ডেস্কটপ চাইট বুলি এটা অপশ্যন আছে। আপোনালোকে ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে এই ৱেবছাইটটো ডেস্কটপ চাইটত খোল খাব। আপোনালোকৰ সুবিধাৰ বাবে এই ৱেবছাইটটোৰ লিংক মই এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি দিম। আপোনালোকে তাৰ পৰা ক্লিক কৰি এই ৱেবছাইটলৈ আহিব পাৰিব। এই পেজলৈ অহাৰ পিছত আপোনালোকে ইয়াত প্ৰথমতে দেখা পাব লগ ইন বুলি এটা অপশ্যন আছে। আপোনালোকে এই লগ ইন বটনটোত ক্লিক কৰি দিব। লগ ইন বটনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এখন পেজ খোল খাব। আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব। আপোনালোকে ইয়াত প্ৰথমতে দেখা পাব ইণ্টাৰ আধাৰ নাম্বাৰ। ইয়াত আপুনি আপোনাৰ আধাৰ নম্বৰটো বহাই দিব। তাৰপিছত আপোনালোকে তলত দেখা পাব ইণ্টাৰ এবভ কেপচাৰ, অৰ্থাৎ ওপৰত দেখা পোৱা কেপচাৰটো ইয়াত বহাই দিব। প্ৰথমতে মই মোৰ আধাৰ নাম্বাৰটো বহাই লৈছোঁ। আধাৰ নাম্বাৰ আৰু কেপচাৰটো বহাই লোৱাৰ পিছত আপোনালোকে একেবাৰে তলত দেখা পাব চেণ্ড অ'টিপি বুলি এটা অপশ্যন আছে। আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব। চেণ্ড অ'টিপিত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰত এটা অ'টিপি কোড যাব। অৰ্থাৎ আপোনাৰ আধাৰ কাৰ্ডৰ লগত যিটো মোবাইল নাম্বাৰ লিংক আছিল সেই মোবাইল নাম্বাৰত এটা অ'টিপি কোড যাব। আপোনাৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰত অ'টিপি কোডটো অহাৰ পিছত আপোনালোকে অলপ তললৈ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে তলত দেখা পাব ইণ্টাৰ অ'টিপি বুলি এটা অপশ্যন আছে। আপোনালোকে ইয়াত অ'টিপিটো বহাই দিব। অ'টিপিটো বহাই দিয়াৰ পিছত আপোনালোকে তলত দেখা পাব লগ ইন বুলি এটা অপশ্যন আছে। আপোনালোকে এই লগ ইন বটনটোত ক্লিক কৰি দিব। লগ ইন বটনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এখন পেজ খোল খাব। আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব। এই পেজলৈ অহাৰ পিছত আপোনালোকে একেবাৰে ওপৰত সোঁফালে প্ৰফাইলৰ দৰে এটা আইকন দেখা পাব। আপোনালোকে ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপুনি আপোনাৰ আধাৰ কাৰ্ডটো চাব পাৰিব। ইয়াৰ তলতে দেখা পাব ফ্লিপ আধাৰ কাৰ্ড। আপোনালোকে ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপুনি আপোনাৰ আধাৰ কাৰ্ডৰ বেক চাইডটো চাব পাৰিব। তাৰপিছত আপোনালোকে তলত ছাৰ্ভিচেছসমূহ দেখা পাব। ইয়াত আপোনালোকে প্ৰথমতে দেখা পাব ডাউনলোড আধাৰ। ইয়াত আপোনালোকে ক্লিক কৰি আপুনি আপোনাৰ আধাৰ কাৰ্ডটো ডাউনলোড কৰি ল'ব পাৰিব। তাৰপিছত আপোনালোকে দেখা পাইছে ৱাৰ্ডাৰ আধাৰ PVC কাৰ্ড। আপোনালোকে ইয়াত ক্লিক কৰি আপুনি PVC কাৰ্ড ৱাৰ্ডাৰ কৰিব পাৰিব। তাৰপিছত আপোনালোকে দেখা পাইছে আপডেট আধাৰ অনলাইন। আপোনালোকে ইয়াত ক্লিক কৰি আপোনাৰ নাম, ডেট অফ বাৰ্থ, এড্ৰেছ এই সকলোবিলাক আপডেট কৰিব পাৰিব। তাৰপিছত আপোনালোকে দেখা পাইছে বেংক লিংকিং ষ্টেটাছ। ইয়াত ক্লিক কৰি আপোনালোকে আপোনাৰ আধাৰ কাৰ্ডৰ লগত লিংক থকা একাউণ্টবিলাক চাব পাৰিব। তাৰপিছত আপোনালোকে তলত দেখা পাইছে জেনেৰেট ভাৰ্চুৱেল আইডি। আপোনালোকে ইয়াত ক্লিক কৰি ভাৰ্চুৱেল আইডি জেনেৰেট কৰিব পাৰিব। তাৰপিছত আপোনালোকে দেখা পাইছে লক আনলক বায়োমেট্রিক। আপোনালোকে ইয়াত ক্লিক কৰি আপোনাৰ বায়োমেট্রিক লক আৰু আনলক কৰিব পাৰিব। তাৰপিছত আপোনালোকে দেখা পাইছে লক আনলক আধাৰ। আপোনালোকে ইয়াত ক্লিক কৰি আপোনাৰ আধাৰ নাম্বাৰটো লক আৰু আনলক কৰিব পাৰিব। তাৰপিছত আপোনালোকে দেখা পাইছে অফলাইন EKYC। আপোনালোকে ইয়াত ক্লিক কৰি অফলাইন EKYC কৰিব পাৰিব। তাৰপিছত আপোনালোকে তলত দেখা পাইছে পেমেণ্ট হিষ্টৰী। আপোনালোকে ইয়াত ক্লিক কৰি আপোনাৰ পেমেণ্ট হিষ্টৰী চাব পাৰিব। তাৰপিছত আপোনালোকে অলপ তললৈ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে তলত দেখা পাব ৰিকুৱেষ্ট বুলি এটা অপশ্যন আছে। অৰ্থাৎ আপুনি যদি PVC কাৰ্ড অৰ্ডাৰ কৰিছে নাইবা আধাৰ কাৰ্ড আপডেট কৰিছে সেই সকলোবিলাক ষ্টেটাছ ইয়াত শ্ব' কৰিব। আপুনি ষ্টেটাছ চোৱাৰ কাৰণে এতিয়া আৰু আন কোনো ৱেবছাইটত যাব নালাগে। আজিৰ বাবে এইখিনিয়ে। যদি আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব আৰু এই ভিডিঅ'টোত এটা লাইক কৰি দিব। থেংক ইউ।